নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালে আছে লগতে মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ আপোনালোকক স্বাগতম জনালোঁ আৰু আজি আমি কথা পাতিম বাঢ়ি অহা বয়সৰ কাৰণে ঘৰুৱা এণ্টি এজিন ফেচপেকৰ বিষয়ে আপোনালোকৰ ভিতৰত কিমান মহিলাসকলে নিজৰ বাঢ়ি অহা বয়স লুকাই থ'ব বিচাৰিছে সকলোৱে হয়নে নহয় এনেকুৱা অৱস্থাত দামী ট্ৰিটমেণ্ট কৰাৰ অবিহনে ঘৰুৱা বনোৱা এণ্টিএজিং ফেচ পেক ফ্ৰাই কৰা জৰুৰী হয় সাধাৰণতে বাঢ়ি অহা বয়সৰ লগে লগে ছালবোৰ ঢিলা হ'বলৈ ধৰে হয় নহয় যাৰ বাবে ছালবোৰ শুচমুচাই যায় আৰু ছালৰ অন্য ধৰণৰ সমস্যাও হ'বলৈ ধৰে বিশেষজ্ঞসকলৰ মতে জীৱনত সকলো বস্তুৰ নিচিনাকৈ ছালৰো বিছ বছৰ বয়সৰ পিছত বহুত বস্তু সলনি হোৱা দেখা যায় যাৰ বাবে চেহেৰাত বয়সৰ ৰেখা আৰু ডাগৰো সমস্যা দেখা যায় ইয়াৰ কাৰণে আপোনালোকে যিমানো বিউটি ট্ৰিটমেণ্ট নকৰক কিয় কিন্তু আপোনালোকৰ একো লাভ নহয় হয় নে নহয় যদি আপোনালোকে এণ্টি এজিং ফেচপেকৰ বিষয়ে নাজানে তেন্তে চিন্তা কৰিব নালাগে ত্ৰিছ বছৰ বয়সৰ পিছত বয়সৰ ৰেখা পৰিবলৈ আৰম্ভ হয় হয়নে নহয় যাৰ বাবে আমাৰ স্কিন বহুত বেয়াই দেখি হয় নে নহয় আহক আজি মই এই ভিডিঅ'টিত আপোনালোকক এনেকুৱা ঘৰুৱা এণ্টিএজিং ফেচপেকৰ বিষয়ে ক'ম সেই এ এণ্টি এজিং ফেচপেক আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ যি বয়স সেই বয়স আপোনালোকে কমাব পাৰিব আহক তেন্তে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ এক নম্বৰতে নাৰিকল তেলৰ এণ্টি এজিং ফেচপেক আপোনালোকে নাৰিকল তেলৰ এণ্টিএজিং ফেচপেক বনাব পাৰে ই স্কিন ড ডেমেজৰ সমস্যা দূৰ কৰি স্কিনক পুনৰ জীৱিত কৰে আপোনালোকে কি কৰিব নাৰিকল তেল ল'ব আপোনালোকে এক চামুচ আপোনালোকে ডালিমৰ ৰস ল'ব এক চামুচ তাৰপিছত এটা পেষ্ট তৈয়াৰ কৰিব তৈয়াৰ কৰাৰ পিছত আপোনালোকে এক ঘণ্টা আপোনালোকে স্কিনত এপ্লাই কৰিব তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব এনেকুৱা কৰিলে আপোনালোকৰ যি বয়সৰ চাপ আপোনালোকৰ ছালত ইমান সোনকালে নপৰিব দ্বিতীয়তে কলৰ ফেচ পেক আপোনালোকৰ যদি স্কিনত কলা দাগৰ সমস্যা হৈছে তেন্তে আপোনালোকে কলৰ ফেচ পেক ব্যৱহাৰ কৰিব আপোনালোকে কি কৰিব এটা কল ল'ব আৰু অলপমান গোলাপ জল ল'ব তাৰপিছত আপোনালোকে কল সানি তাত গোলাপ জল দি এটা পেষ্ট তৈয়াৰ কৰিব তৈয়াৰ কৰাৰ পিছত আপোনালোকে পোন্ধৰ মিনিট আপোনালোকে স্কিনত এপ্লাই কৰিব তাৰপিছত ঠাণ্ডা পানীৰে ধুই দিব এনেকুৱা যদি আপোনালোকে সপ্তাহত দুবাৰ কৰে আপোনালোকৰ যি স্কিনত বা আপোনালোকৰ ছালৰ যি বয়সৰ চাপ ইমান সোনকালে আপোনালোকৰ নপৰিব তিনি নম্বৰতে কফিৰ ফেচপেক আপোনালোকে স্কীণক উজ্জ্বল আৰু বয়সৰ চাপ নপৰাবলৈ আপোনালোকে কফিৰ ফেচপেকো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে কি কৰিব এক চামুচ কফি ল'ব আৰু নাৰিকল তেল ল'ব এক চামুচ তাৰপিছত এটা পেষ্ট তৈয়াৰ কৰিব তৈয়াৰ কৰাৰ পিছত আপোনালোকে আধা ঘণ্টা মুখত এপ্লাই কৰিব তাৰপিছত যেতিয়া শুকাই যাব তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব এনেকুৱা কৰিলে চাব আপোনালোকৰ যি স্কিনৰ গ্ল' সেই গ্ল' বাঢ়িব আৰু লগতে আপোনালোকৰ স্কিনৰ বয়সৰ চাপো ইমান সোনকালে নপৰিব চতুৰ্থতে দৈ আৰু মৌৰসৰ ফেচপেক আপোনালোকে যদি বয়সৰ চাপ কমাব বিচাৰিছে তেন্তে আপোনালোকে দৈ আৰু মৌৰসৰ ফেচপেকো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে কি কৰিব দৈ ল'ব দুই চামুচ আৰু মৰ ৰস ল'ব দুই চামুচ তাৰপিছত এটা পেষ্ট তৈয়াৰ কৰিব তৈয়াৰ কৰাৰ পিছত আপোনালোকে আধা ঘণ্টা মুখত এপ্লাই কৰিব যেতিয়া শুকাই যাব সেই পেষ্টটো আপোনালোকে ঠাণ্ডা পানীৰে মুখ খুন্দি ধুই দিব এনেকুৱা কৰিলে আপোনালোকৰ স্কিন গ্ল' হ'ব কোমল হ'ব ছফ্ট হ'ব লগতে আপোনালোকৰ যি বাঢ়ি অহা বয়স সেই বয়সটো আম আপোনালোকৰ কমাই দিব গতিকে এয়া আছিলে বাঢ়ি অহা বয়সৰ কাৰণে এণ্টিএজিং ঘৰুৱা ফেচবেক যদি আপোনালোকৰ এই ফেচবেকটো ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব ধন্যবাদ